ৱাই বিপ্লিকেচনটোৰ ডি এফ বি ৰংটোৰ লগত জড়িত হৈ আছিল এই ট্ৰেডিং এপ্লিকেশ্যনটোক লৈ তেওঁবিলাকে ব্যৱসায় আৰম্ভ কৰিছিল শ্বেয়াৰ মাৰ্কেট কিনিবলৈ ৰাইজক উদগনি জনাইছিল আৰু তাৰ সদস্যসকলে এই ব্যৱসায়টো বাঢ়ি যোৱাৰ ক্ষেত্ৰত সহায় কৰিছিল এই কথাটো বাৰে বাৰে ওলাই আছে আৰু নিউজবোৰত প্ৰকাশ পাইছে আৰু এজন এন ডি এফ বিৰ সদস্যই এই কথাখিনি তেওঁ সদৰিও কৰিছে আৰু তেখেতে কৈছে যে মই কেনেকৈ এই ৱাই বি ৱাই ট্ৰেডিং এপ্লিকেশ্যনটোৰ সৈতে জড়িত হৈ পৰিলোঁ যিটোৰ পাৰ্মিশ্যন আছেনে নাই তেওঁ নাজানো বুলি কৈছে চে বিয়ে পাৰ্মিশ্যন দিছে নাই মানে চিকিউৰিটি এণ্ড এক্সেঞ্জ বৰ্ড অফ ইণ্ডিয়াই পাৰ্মিশ্যন দিছে নাই বা আৰ বি আইয়ে পাৰ্মিশ্যন দিছে নাই অৰ্থাৎ ভাৰতীয় ৰিজাৰ্ভ বেংকে পাৰ্মিশ্যন দিছে নাই এইখিনি কথা তেখেতে গম নাপায় আৰু তেখেতৰ সোমাবলৈ মনো নাছিল তেখেতক জোৰ জবস্তি কৰি সোমোৱা হ'ল বুলি তেওঁ অভিযোগ আনিছে বৰ্তমান সময়ত কিন্তু এই এন ডি এফ বিৰ সদস্য যে তাত জড়িত হৈ আছিল তাত যে সোমাই আছিল এই কথাটো তেখেতৰ ভাষ্যটো গম পোৱা গৈছে মই এই ক্লিপটো লগাই দিম সেই এন ডি এফ বিৰ ব্যক্তিজনৰ তেখেতে কৈছে কিন্তু তেখেতে যিখিনি কথা কৈছে সেই কথাখিনি আপোনালোকে শুনিলে গম পাব কি বুলি কৈছে কিন্তু বৰ্তমান সময়ত এই ৱাই বি ৱাই ট্ৰেডিং এপ্লিকেশ্যনটো অসমত প্ৰায় লুপ্তপ্ৰায় আৰু ইয়াত সোমাই থকা ধন এতিয়ালৈকে উলিয়াব পৰা নাই আৰু এই এন ডি এফ বিৰ সদস্যজনে কি কৈছে প্ৰথমতে শুনি লওক আপোনালোকে জড়িত নাছিলোঁ মই বহৰ আগতে গম পাইছোঁ যিবিলাক ইউজাৰ হয় ইয়াত মানে কাম কৰি আছিলে তেখেতসকলে কৈছিলে যে আপুনি ইয়াত আহক আৰু জইন কৰক তেতিয়া মই বহুতেকে কৈছোঁ যে বস্তুটো স্কেমাৰ হয় এইটো গ্ৰুপ এইটো স্কেম কৰি যাব আৰু এইটো বেছিদিন নাথাকে আৰু কিছুমান ন'টিফিকেশ্যনো ওলাইছিলে সেই ন'টিফিকেশ্যনবিলাকো মই সিহঁতক দেখুৱাইছোঁ আৰু শ্বেয়াৰো কৰিছিলোঁ যে এইটো বস্তুটো এইটো ফেক হয় মানে এইটো স্কেম স্কেমাৰ গ্ৰুপ হয় এইটো স্কেম কৰি যাব তো যিমান পাৰোঁ মই এই ক্ষেত্ৰত ৰাইজক সজাগতা মই কৰিছোঁ তো শেষৰ পৰ্যায়ত কিছুমান মোৰ ঘৰত আহি পেলাই ক'লে যে আপুনি ইয়াত জইন কৰক তো মই কৈছোঁ মই জইন নকৰোঁ ইয়াত এইটো মানে পলাব এইটো স্কেন কৰিব তো কৈছে আপুনি নিগেটিভেই থাকক আপুনি ভয় কৰিব নালাগে খালী মাত্ৰ আপুনি জইন কৰক পইচাও আপুনি দিব নালাগে তো সিহঁতে নিজে টকা দি পেলাই মোক মাত্ৰ সিহঁতে লিংকটো শ্বেয়াৰ কৰি সিহঁতে নিজে মোক জইন কৰি দিছে বাছ ইমানেই আপুনি গুৱাহাটীৰ এখন ভাষণো দিছে গুৱাহাটী সভাত মই ভাষণ দিয়াটো এইটো হ'ল মোক আলহী হিচাপে মাতিলে হেঁ মই যোৱা ইচ্ছা নাছিলোঁ আৰু মই নাজানো তাত যে যে তেনেকুৱা ধৰণৰ কিবা প্ৰগ্ৰেম হ'ব কিবা প্ৰাইজ ডিষ্ট্ৰিবিউচন কিবা অনুষ্ঠান পাতিব সেই বিষয়ে মোৰ মানে সম্পূৰ্ণ মানে অৱগত নাছিলোঁ ত' আগদিনাখন সন্ধিয়া এজনে ক'লে যে ব'লক ছাৰ গুৱাহাটী যাওঁ কালি যে ৱাই বি প্ৰগ্ৰেম আছে তাতে মানে প্ৰাইজ ডিষ্ট্ৰিবিউশ্যন হ'ব আপুনি চাব চাই আহিব ভাল লাগিব বলক তো মোৰ কাম বন নাছিলে গ'লোঁ গৈ পেলাই দেখিলোঁ যে গাড়ী গুড়া ৰেডি কৰিছে বাইক চাইক মানে ৰেডি কৰিছে তাৰপিছত তাতে মানে প্ৰাইজবিলাক ডিষ্ট্ৰিবিউচন কৰিলে কিবা কৰিলে মই দূৰৰ পৰা চাই আছোঁ মই কেমেৰাৰ সন্মুখত অহা নাছিলোঁ হে তাৰপিছত ভিতৰত যেতিয়া হলত মিটিং কৰিছে হলতো মই ছাইডতে বহি আছিলোঁ মই মানে চুপচাপ আছোঁ মানে কেমেৰা সন্মুখত অহা নাই কিন্তু যিজনে এনাউন্সাৰ হয় এনাউন্সাৰজনে মানে এনাউন্স কৰি দিলে যে আমাৰ এজন এন ডি বি ৰ ছিনিয়ৰ মেম্বাৰ আছে আৰু ছিনিয়ৰ মানুহ হয় ছ'চিয়েল ৱৰ্কাৰ তেখেতে মানে দুই এষাৰ ক'ব লাগে তো উপায় নাই সেই সময়ত মই দুইষাৰ ক'বলৈ বাধ্য হৈছোঁ আৰু প্ৰমোট কৰা ধৰণেই হ'ল কিন্তু সেই সময়ততো মই নিগেটিভ ক'ব নোৱাৰোঁ তেতিয়া মঞ্চত প্ৰায় হ'লত পাঁচশৰ পৰা সাতশ মানুহ আছে তো পাঁচশ সাতশ মানুহৰ আগত মইতো এতিয়া স্কেম হয় পলাব ইয়াত কৰিব নালাগে বুলি ক'লে সেই সময়ততো হয়তো মই মানে জোতাৰ জোতা দলিয়ালহে মোক হয় নহয় কিমান টকা ইনভেষ্ট কৰিছিল মই টকা ইনভেষ্ট কৰা নাই মই এটকা ইনভেষ্ট কৰা নাই যোনে মোক লগাই দিছে সিহঁতে দিছে টকা দহ হাজাৰ টকা লগাই দিছিলে বাছি মানে আপোনালোকক অনুসৰণ কৰি বহু বড়ো লোকে ইয়াত একচুৱেলি এক্সোৱেলি মোক অনুসৰণ কৰি নহয় তাৰ আগতে মোটামুটি বহুত মানুহ ইয়াত জইন হৈ গৈছে আমি নিগেটিভ কথা ক'লেও আমি বাধা দিলোঁ আমাৰ কথা সেই সময়ত কোনো নুশুনে নুশুনেই মুঠতে এনেকুৱা ধৰণৰ অৱস্থা আছিল কি ক'ব সহজ সৰল বড়ো লোকসকলক আচলতে সৰ্বচন্ত কৰা হৈছে এই এপটোৰ জৰিয়তে মানে বহু মানুহ ইয়াত সৰ্বসাধাৰণ হৈছে বহুতৰে মানে ধন এতিয়া ডুবিলে তো ইয়াত একচুৱেলি যিসকলে বস্তুটো বিজনেছটো ইয়াত আনিছিলে তেখেতসকলে কি ভাবি পেলাই আনিছিলে সিহঁতে এই বস্তুটো সেই ৱাই বি ৱাই যিটো এপ ইয়াৰ কিবা নলেজ আছিলে নে নাই মই ক'ব নোৱাৰোঁ আৰু এটা অভিযোগ উঠাব প্ৰায় এন ডি এ পি যিসকল প্ৰাক্তন নেতা জড়িত হৈছে আৰু আপুনিও নিজে জড়িত নাই একচুৱেলি প্ৰায় নহয় তেনেকুৱা ধৰণৰ এন ডি বি কোনোবা যদি মনে মনে কৰিছে নাজানো কিন্তু অ'পেনলি কোনো তেনেকুৱা ধৰণৰ ইয়াত জড়িত হোৱা নাই অনিৰাম বসুমতাৰী একচুৱেলি তেখেতক লৈ পেলাই কৈছে যে এইটো মানে এন ডি বি এ আনিছিলে এন ডি বি এ মানে টকা সংগ্ৰহৰ জাল বিস্তাৰ কৰিছিলে একচুৱেলি সেইটো কথা নহয় এন ডি অনিৰাম বসুমতাৰী আমাৰ প্ৰাক্তন এন প্ৰাক্তন এন ডি বি এটা আমাৰ সংগঠন আছে যিটো ইউনাইটেড ফৰাম অফ এক্স এন ডি বি তাৰ কোনো সদস্যও নহয় আৰু কোনো বিষয়ববীয়াও নহয় আৰু আগতেও তেখেতে চিজ ফায়াৰৰ আগতেও তেখেতে সংগঠনৰ নাছিলে প্ৰশিক্ষণপ্ৰাপ্ত কোনো সদস্যও নহয় চিজ ফায়াৰৰ পিছত চিজ ফায়াৰৰ পিছৰ হয়তো গহপুৰত আমাৰ ল'ৰাবিলাকৰ তেনেকৈ উঠা বহা কৰিছিল অলপ মানে সম্পৰ্ক ৰাখিছিল কিন্তু তেখেতে এন ডি বিৰ কোনো সদস্যই নহয় আৰু এইটো টকা সংগ্ৰহ কৰিবলৈ কাৰণে এন ডি বি এটো আনি পেলাই মানে জাল বিস্তাৰ কৰিছিল বা কি কৰিছিল এইটো মানে সম্পূৰ্ণ ভিত্তিহীন কথা প্ৰশ্ন এটা বুলি সামাজিক মাধ্যমত এটা ওলাইছে মই পলাই থকা নাই মই সম্পূৰ্ণ সমাজৰ লগতে আছোঁ সেইদিনাখন মই কোকৰাঝাৰত গৈছোঁ ড্ৰাগছ এডিকশ্যন এটা মানে ৰিহাব চেণ্টাৰ আছে ৰিহাব চেণ্টাৰত মই তাত ড্ৰাগছ এডিক্টেড ল'ৰাবিলাকক মই গৈ পেলাই মটিভেশ্যন দিছোঁ কেনেকুৱা পাৰি সিহঁতক ড্ৰাগছৰ কবলৰ পৰা মানে মুক্তি কৰিব পৰা যায় তাৰপিছত পৰহি দিনাও মই গহপুৰত গৈছোঁ আমাৰ অহা চৈধ্য ছেপ্টেম্বৰ আমাৰ এন ডি এফ বিৰ শ্বহীদ দিৱস আহি আছে মাৰ্টিছ ডে তো এই বিষয়ে আমি ক'ত পাতিম শোণিতপুৰ আৰু বিশ্বনাথ জিলাই দুই এন ডি এফ বিৰ এই সদস্যজনে কোৱা কথাখিনি আপোনালোকে শুনিলে তেওঁ নিজ মুখেৰে কৈছে যে এই ট্ৰেডিং এপ্লিকেশ্যনটোত মই নিজৰ টকাৰে মানে তাত সোমোৱা নাছিলোঁ অৰ্থাৎ তেওঁ এই ষ্টক মাৰ্কেটৰ এই ট্ৰেডিং এপ্লিকেশ্যনটোত তেওঁ ইনভেষ্টে কৰা নাছিল কাৰণ ইনভেষ্ট এইটো কাৰণে কৰা নাছিল তেওঁ গম পাইছিল যে এই ট্ৰেডিং এপ্লিকেশ্যনটো এটা মিছা এপ্লিকেশ্যন হ'ব পাৰে যাৰ ছেভিৰ পাৰ্মিশ্যন নাই যাৰ ধৰক আৰ বি আইয়ে হয়তো পাৰ্মিশ্যন দিয়া নাই গতিকে মই আঁতৰি আছিলোঁ তাৰ পৰা আৰু তেওঁ আঁতৰি থকাৰ পিছত মানুহে জোৰ কৰি এই ট্ৰেডিং এপ্লিকেশ্যনটোৰ যিসকল সদস্য আছে সেই সদস্যসকলে জোৰ কৰি মই পইচা নিদিয়াকৈয়ে মোক জোৰ জবস্তি ভৰাই দিলে আৰু গুৱাহাটীলৈ লগ ধৰিলে গুৱাহাটীলৈ গ'লোঁ তাত এখন মিটিং হৈছিল মোক এটা লেকচাৰ দিবলৈ দিলে মই লেকচাৰ এটা দিলোঁ আৰু তাত গাড়ী মটৰ কিবা কিবি গিফ্ট কৰিছিল এই কথাখিনি তেওঁ সদৰি কৰিছে কিন্তু যিটো এন ডি এফ বিৰ সদস্য জড়িত হৈ আছে বুলি কথাটো ওলাইছে এইটো আপুনি হাণ্ড্ৰেড পাৰ্চেণ্ট বুলি ক'ব নোৱাৰে হ'ব পাৰে তেখেত এন ডি এফ বিৰ সদস্য কিন্তু এজন জেনেৰেল পিপুল আন ব্যক্তিসকলক যেনেকৈ এপ্ৰ'চ কৰিছে এই ট্ৰেডিং এপ্লিকেশ্যনটোত আপোনালোকে জইন কৰক এই শ্বেয়াৰ মাৰ্কেটত আপুনি টকা বিনিয়োগ কৰক এই ষ্টক মাৰ্কেটৰ জৰিয়তে আপুনি নিজক মানে ডেভলপ কৰক ইনকামৰ ছাইডত এই ঠিক তেনেকৈ এই ব্যক্তিজনৰ ওচৰলৈও সেই ব্যক্তিসকল আহিছিল আৰু তেখেতক জোৰ কৰি সোমোৱাই দিছিল গতিকে দেখা গ'ল যে বৰ্তমান সময়ত ৱাই বি ৱাই ট্ৰেডিং এপ্লিকেশ্যনটোৱে যথেষ্ট সংখ্যক মানুহক এনেকৈ বিপদত পেলাই গুচি গ'ল ঠিক আছে দিয়ক ভিডিঅ'টো ইয়াতে সামৰিছোঁ অন্যতা সময়ত অন্য ভিডিঅ' লৈ আকৌ আহিম বাই বাই